পুলিচে মোক জনোৱা মতে অৱশ্যে আনুষ্ঠানিক ফৰেঞ্চিকৰ কাম চলি আছে পুলিচৰ অনুসন্ধান মতে সেই মৃতদেহটো সুনীল গগৈ হোৱাৰ সম্ভাৱনা অতিকে কম এইটো এক প্ৰকাৰ সুনীল গগৈ মৃতদেহ নহয় বুলিয়েই ক'ব পাৰি এনেকুৱা এটা পৰ্যায়ত আমাৰ ইনভেষ্টিগেশ্যনে আহি পাইছে পুলিচৰ অনুসন্ধান মই বহুত কমেণ্ট দিয়াটো উচিত নহয় কিন্তু যিখিনি আমি পাৰিপাৰ্শ্বিক বা পৰিৱেশগত ইনকুৱাৰী হৈছে ছাৰকামটেঞ্চিয়েল ইনকুৱাৰী হৈছে সেই গোটেই ইনকুৱাৰীখিনি যদি দেখা যায় তেতিয়াহ'লে ই এক প্ৰকাৰ নাইণ্টি পাৰ্চেণ্ট আমি কনফাৰ্ম বুলি ক'ব পাৰোঁ যে মৃতদেহটো সুনীল গগৈৰ নহয় তেনেকুৱা এটা কিন্তু ই এইটো হ'ল পুলিচৰ এটা অবজাৰ্ভেশ্যন কিন্তু তাক বিজ্ঞান লাগিব ছাইন্স লাগিব চি এফ এল হায়দৰাবাদে অহা কালি বা পৰহি ৰিপৰ্টটো দিব তেওঁৰ আমি ডি এন এ চেম্পুল লৈছোঁ আৰু সুনীল গগৈৰো পুৰ তেওঁৰ যিখিনি যাৱতীয় পৰীক্ষাৰ কাৰণে সমল ল'ব লাগে সেইখিনি লোৱা হৈছে আৰু একেবাৰে নুই কৰিব নোৱাৰি যে মৃতদেহটো শ্ৰমিকজনৰ নহয় বুলি গতিকে তাৰো সম্ভাৱনা এটা নথকা নহয় গতিকে এইটো হয়তো এটা হত্যাৰো গোচৰ হ'ব পাৰে তেনেকুৱা ধৰণৰ এটা লাইনলৈকে ইনকুৱাৰীটো গৈ আছে কিন্তু আজি আপুনি একো স্পষ্টকৈ এইকাৰণেই ক'ব নোৱাৰে কাৰণ আমি যদি কিবা এটা কথা কওঁ এইটো ৰাইজে প্ৰমাণ সুধিব আমাৰ লগত প্ৰমাণ নাই এইটো পুলিচৰ অবজাৰ্ভেশ্যন ময়ো দেখা নাই গতিকে আমি অন্তত মঙল বুধবাৰলৈকে ৰখিব লাগে মঙ্গল বুধবাৰলৈকে চি এফ এল হায়দৰাবাদৰ পৰা এইটো ফৰেনচিক ৰিপৰ্ট আহি যাব ডি এন এ টেষ্টিং আমি কৰিব দিছোঁ ডি এন এ টেষ্টৰ ৰিজাল্ট আহি যাব তেতিয়া আমি এটা সম্পূৰ্ণভাৱে আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰিম কিন্তু এনেকুৱাও হ'ব পাৰে যে নহয় এইটো সুনীল গগৈৰে মৃতদেহ হয় গতিকে মই আগতে কৈছোঁ যে মোৰ বক্তব্যখিনি এশ শতাংশ সত্য বুলি ধৰিব নালাগে কাৰণ এইটো পুলিচৰ এটা অবজাৰ্ভেশ্যন পিছত কেতিয়াবা বিজ্ঞানে অবজাৰ্ভেশ্যনটো মিছা বুলিও প্ৰমাণ কৰিব পাৰে সেইকাৰণে আমি অলপ দুই তিনিটা দিন অপেক্ষা কৰাটো উচিত হ'ব